নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো মই প্ৰতীক্ষণ এছ পি নিউজ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছো পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিছো। বন্ধু বান্ধৱীসকল, আপোনালোকক জনাওঁ যে আজি অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰ্ষা ৰাণী বিষয়াৰ স্বামী ভাস্কৰ বৰুৱাৰ উপজাতি। পোনপ্ৰথমে আমি আমাৰ চেনেলৰ তৰফৰ পৰা তেওঁলৈ যাচিছো জন্মদিনৰ বহুত বহুত শুভকামনা। অনাগত দিনত তেওঁ ভালদৰে ভাল কাম কৰি আগুৱাই যাওক। বন্ধু বান্ধৱীসকল, আপোনালোকে জনপ্ৰিয় অভিনেত্ৰী বৰ্ষা ৰাণী বিষয়াৰ স্বামী ভাস্কৰ বৰুৱাক বাৰু কেনেকুৱা পায় নিশ্চয়তেই কমেণ্ট কৰি জনাব। লগতে বৰ্ষা ৰাণী বিষয়াক কেনেকুৱা পায় নিশ্চয়তেই কমেণ্ট কৰি জনাবলৈ আমাক নেপাহৰিব। বন্ধু বান্ধৱীসকল, জনপ্ৰিয় অভিনেত্ৰী বৰ্ষা ৰাণী বিষয়াৰ স্বামী ভাস্কৰ বৰুৱাৰ জন্মদিন কিদৰে উদযাপন কৰিছে চাওঁচোন আহক আজি এই ভিডিঅ'টোৰ জৰিয়তে।